नमस्कार स्वागत जनाइछो मुहूर्तलो स्टुडियोत मोर अस्मिता गोस्वामी एस आई निजुक्ति केलेंकारी मास्टरमाइंड पी के दत्त इतिया सी आई डिर जिम्मत पथिनिशा गुवाहाटी सी आई डिर कार्यालय अना हल कुख्यात पी के दत्तक सी आई डिर कार्यालय इतिया माराथन जेरा चलिसे पी के दत्तर 597টা এছ আই পদৰ নিযুক্তি কেলেংকাৰীৰ মূল অভিযুক্ত অৱসৰপ্ৰাপ্ত ডি আই জি পি কে দত্তক নেপালত গ্ৰেপ্তাৰ কৰা হৈছে মঙলবাৰে আৰু মঙলবাৰে নেপালত গ্ৰেপ্তাৰ কৰাৰ পিছতে অসমলৈ লৈ অনা হয় পি কে দত্তক অতুলনীয় দক্ষতাৰ নিদৰ্শন দাঙি ধৰি অসম আৰক্ষীয়ে মাত্ৰ 15টা দিনতে এই নিযুক্তি কেলেংকাৰীৰ প্ৰায় আটাইকেইজন মূল অভিযুক্তকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল 20 ছেপ্টেম্বৰৰ পৰা পলাই থকা পি কে দত্তকো মঙলবাৰে গ্ৰেপ্তাৰ কৰাৰ পিছতেই এই নিযুক্তি কেলেংকাৰী আৰু বহুতো বিস্ফোৰক তথ্য আৰক্ষীয়ে লাভ কৰিব পি কে দত্তৰ লগতে পুত্ৰ ঈশান দত্ত আৰু জয়াককো ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু ইতিমধ্যে আটাইকেইজনকে ৰখা হৈছে চি আই ডিৰ জিম্মাত মঙলবাৰে নেপালত গ্ৰেপ্তাৰ কৰা হৈছে পি কে দত্তক এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাতে পি কে দত্ত তেওঁৰ জোঁৱায়েক আৰু পুত্ৰক ইতিমধ্যে অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আৰু ইতিমধ্যে আমি জনাইছোঁ যে শ্ৰীৰামপুৰৰ হৈ তেওঁক লৈ অনা হৈছে অসমলৈ আৰু আজি পুৱতি নিশা চি আই ডিৰ জিম্মাত ইতিমধ্যে লোৱা হৈছে পি কে দত্ত আৰু তেওঁৰ পুত্ৰ আৰু লগতে জোঁৱায়েককো নেপালত দীৰ্ঘদিন ধৰি আত্মগোপন কৰি আছিল পি কে দত্ত 20 ছেপ্টেম্বৰৰ পৰা পলাতক হৈ আছিল পি কে দত্ত আৰু ইতিমধ্যেই তেওঁ পলাই যোৱা এখন বাহন অবিলাসী বাহনো আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে সন্দেহ কৰা হৈছে সেই বাহনখনতে নেপাললৈ পলাই গৈছিল পি কে দত্ত আৰু লগতে তেওঁৰ পত্নী আৰু ইতিমধ্যে আমি জনাইছোঁ যে পুৱতি নিশা আজি চি আই ডিৰ জিম্মালৈ অনা হৈছে কাৰ্যালয়লৈ অনা হৈছে তাৰপিছতেই স্বাস্থ্য পৰীক্ষা কৰাৰ অন্তত বিয়লিৰ ভাগত আজি পি কে দত্ত আৰু তেওঁৰ পুত্ৰক আদালতত হাজিৰ কৰাৰ সম্ভাৱনা আছে আৰু ইতিমধ্যেই 597টা ছাব ইন্সপেক্টৰ পদৰ নিযুক্তি কেলেংকাৰীৰ মূল অভিযুক্ত অৱসৰপ্ৰাপ্ত ডি আই জি পি কে দত্তক গ্ৰেপ্তাৰ কৰাৰ পিছতে এতিয়া বহুতো আৰু এই কেলেংকাৰীত জড়িত লোকৰ নাম পোহৰি অহাৰ সম্ভাৱনা আছে সেয়া ৰাজনৈতিক নেতাই হওক বা লাগিলে আন আৰক্ষীৰ শীৰ্ষ বিষয়া জড়িত হৈ থকাৰ সন্দেহ ইতিমধ্যে প্ৰকাশ কৰা হৈছে কিন্তু ইতিমধ্যেই দীপন ডেকা পুনৰবাৰ আমি জনাইছোঁ যে 5 দিনৰ আৰক্ষীৰ জিম্মাত থকাৰ পিছত কালি বিয়লিৰ ভাগত দীপন ডেকাক আদালতত হাজিৰ কৰা হৈছে আৰু কিন্তু সেই 5 দিনৰ জেৰাৰ অন্তত আৰক্ষীয়ে কেনেধৰণৰ তথ্য এতিয়ালৈকে লাভ কৰিছে সেয়া কিন্তু সদৰি কৰা নাই ৰাজহুৱা কৰা নাই তাৰপিছতে সকলোৱে বিচাৰিছে এই যি তদন্ত প্ৰক্ৰিয়া আৰক্ষীয়ে আৰম্ভ কৰিছে বা চি আই ডিৰ জিম্মাত যিটো ৰখা হৈছে বৰ্তমান গতিকে সমগ্ৰ বিষয়টো এছ আই কেলেংকাৰী নিযুক্তিৰ ক্ষেত্ৰত কোন কোন জড়িত হৈ আছে আমোলা বিষয়া সকলো যাতে তদন্তৰ আওতালৈ আহে সকলোৱে ইতিমধ্যে তাকে কামনা কৰিছে আৰু ইতিমধ্যে চি আই ডিৰ কাৰ্যালয়ত উপস্থিত আছে আমাৰ দুজনকৈ সাংবাদিক আমি পোনপটীয়াকৈ তেওঁলোকৰ সৈতে সংযোগ স্থাপন কৰিম শেহতীয়া খবৰ আমি লাভ কৰিবলৈ চেষ্টা কৰিম কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে নিশাৰ ভাগত এনেদৰে শ্ৰীৰামপুৰ হৈ লৈ অনা হৈছিল পি কে দত্তক কটকটীয়া নিৰাপত্তা বেচনীৰ মাজেৰে ভাৰত নেপাল সীমান্তৰ কাকাৰ ভিতৰত গ্ৰেপ্তাৰ হোৱা পি কে দত্তক কেনেদৰে অনা হৈছিল অসমলৈ আমাৰ ধুবুৰীৰ জ্যেষ্ঠ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰে পুৱাৰে পৰাই মঙলবাৰে পুৱাৰে পৰাই পি কে দত্তক গ্ৰেপ্তাৰ লৈ অহৰহ দি আহিছিল নতুন নতুন খবৰ শিলিগুৰিৰ পৰা পি কে দত্তক অসমলৈ শ্ৰীৰামপুৰ হৈ কেনেদৰে অনা হৈছে আমি আগবঢ়াইছোঁ এইখনৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ এক ৰিপৰ্ট মূল অভিযুক্ত পি কে দত্ত এই মুহূৰ্তত আপোনালোকে দেখা পাইছে পি কে দত্তৰ লৈ গৈ গৈ আহি আছে আৰু বৰ্তমান সেই গাড়ীৰ ভিতৰত কোকৰাঝাৰৰ এছ পিৰ নেতৃত্বত যি দল গৈছিল সেই দলে বৰ্তমান পি কে দত্তক লৈ গৈ আছে আমি কেমেৰা পাছত আমাৰ দেখুৱাই আছে এই দত্ত পি কে দত্ত আমি দেখুৱাই আছোঁ এই দৃশ্য আপোনালোকক আৰু সেই দৃশ্য আপোনালোকে পোনপটীয়াকৈ দেখি আছে বৰ্তমানে আৰু সেই পি কে দত্তক বৰ্তমানে লৈ যোৱা হৈ আছে আৰু এই বৃহৎ আৰক্ষীৰ দল এটাই আমি এই মুহূৰ্তত আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ শ্ৰীৰামপুৰ গেটৰ পৰা বৰ্তমানে অসম উদ্দেশ্যে ৰাওনা হৈছে আৰু এই আৰক্ষীৰ দলে বৰ্তমানে কাজল গাঁৱলৈ লৈ যাব আৰু তাতে আৰক্ষীৰ যি জি পি সিঙৰ পৰা আৰম্ভ কৰি উচ্চস্তৰীয় বিষয়াবৰ্গ ইত্যাদি উপস্থিত আছে তাতে আৰু এই দল ইতিমধ্যে ৰাওনা হৈছে আৰু কাজল গাঁও লৈ যোৱাৰ পিছত পৰৱৰ্তী যি আছে আৰক্ষীৰ যি কাম কাজ আছে সেয়ালৈ হ'ব আৰু এই খবৰ বাতৰি আমি দিবৰ কাৰণে আপোনালোকক দিনৰ 2 বজাৰ পৰা আমি ইয়াত অপেক্ষাৰত আছিলোঁ বৰ্তমানে দেখা পাইছোঁ দিনৰ পৰা এই ৰাতিপুৱা এতিয়া 10:10 বৰ্তমানে দেখা পাইছে আপোনালোকে পিকেটৰ সেই গাড়ী কিন্তু বৰ্তমানে পাৰ হৈ গৈছে আৰু কাজল গাঁৱলৈ লৈ যোৱা হৈছে কাজল গাঁৱত আৰক্ষী শিক্ষক বিঘাটৰ উপস্থিত আছে আৰু তাৰে পৰা পৰৱৰ্তী গুৱাহাটীলৈ লৈ যোৱা হ'ব নাই সেই তথ্য পোৱা যাব আৰু নেপালত গ্ৰেপ্তাৰ হোৱা পি কে দত্ত কোকৰাঝাৰ জিলা আৰক্ষী অধীক্ষক ৰাকেশ ৰোশনৰ নেতৃত্বত যোৱা দলে চিৰাংগত এ ডি জি পি জি পি সিঙৰ হাতত গতাই দিয়ে পলাতক পি কে দত্ত আটক হোৱাৰ পিছতে মঙলবাৰে বিয়লি জি পি সিঙে চিৰাংগৰ কাজল গাঁৱত থকা আৰক্ষী অতিথিশালাতে বাহৰ পাতি আছিল আৰু মাজনিশা আৰক্ষীৰ অতিথিশালাত দত্তক জেৰা চলোৱা হয় এঘণ্টা বা ডেৰ ঘণ্টাৰ অধিক সময় জেৰা কৰাৰ পিছত কটকটীয়া নিৰাপত্তাৰ মাজেৰে পি কে দত্তক লৈ অনা হয় গুৱাহাটীলৈ সকলো দৃশ্য ইতিমধ্যে নিউজ এইটিনত আবদ্ধ হৈছে আৰু এইখনৰ পৰা আগবঢ়াইছোঁ চিৰাঙৰ পৰা উপানন্দৰ এক ৰিপৰ্ট
চাঞ্চল্য সৃষ্টি করা এস আই কেলেঙ্কারীর ইতিমধ্যে মূল নায়ক পি কে দত্ত আরক্ষী অসমারক্ষীর জালত পড়েছে আর নেপালের ইতিমধ্যে অসমারক্ষীয় সমজি লৈছে আর শ্রীরামপুর হয়ে ইতিমধ্যে শ্রীরাঙর যরক্ষী গেস্ট হাউস আছে অতিথিশালাত লই অহা হয়েছিল আর 1 বাজে নিশা 1:10 গুহাটি অভিমুখে রওনা হয়েছে আর এটা কথা কব লাগিব আজি বিয়লি ভাগতে জিপি সিং আহি এই অতিথিশালাত বাহর পাতিছিলে আর কেবা ঘন্টা ধরে ইয়াতে অপেক্ষা করেছিল আর কটকটিয়া নিরাপত্তা বেষ্টনীর মাজত আজি কোকরাঝার আরক্ষী অধীক্ষকে ইয়ালৈ লৈ আহে আর কিছু সময় পূর্বে এই পি কে দত্তক কটকটিয়া নিরাপত্তা ব্যবস্থার মাজেরে নিশা লৈ যোৱা হয়। দেখা গৈছে যে জিপি সিঙে তেওঁর পিছে পিছে গৈ আছে। এই সময়ত আমি দেখিবলৈ পাইছোঁ যে প্রায় 1 ঘণ্টা সময় এই অতিথিশালত রখা হয় আর জানিব পারিছোঁ কিছু খোৱা দোৱাৰো ইয়াতে ব্যবস্থা কৰিছে আর কিছু জেরা করা হৈছে আর ইয়ার পিছতে প্রাথমিক তদন্তখিনি সম্পূর্ণ করার পিছত ইতিমধ্যে গুৱাহাটী অভিমুখে রওনা হৈছে। আর এটা কথা কব লাগিব যে এই যে এস আই কেলেঙ্কারি সংঘটিত হয়েছিল ইয়ার 2 গৰাকী লোক ইতিমধ্যে আটক করা হয়েছে, মূল নায়ক দীপন ডেকা আর ইয়ার পিছত এতিয়া শেহতীয়াভাবে পি কে দত্ত করায়ত্ত করা হয়েছে। এই 2 গৰাকী ব্যক্তিরপরা অসম আরক্ষী শীর্ষ আরক্ষী ইতিমধ্যে যথেষ্ট গুরুত্ব সহকারে জেরা নিশ্চয় করব। পি কে দত্ত করায়ত্ত হওয়ার পিছত পরবর্তী সময়ত মূল নায়ক কোন কোন আছে বা কি ধরনের পরিকল্পনা করেছিল সমগ্র কথা পুঙ্খানুপুঙ্খভাবে জেরাত পোহরবলৈ অহার সম্ভাবনা আছে। দেখা গৈছে অসমত প্রবেশ করার পিছতে নিরাপত্তা ব্যবস্থা যথেষ্ট কটকটিয়া করা হয়েছিল। আজি চিরাং জেলাত আরক্ষী অধীক্ষকর বাসগৃহর সন্মুখতে নিরাপত্তা ব্যবস্থা কটকটিয়া করে তোলা হয়েছে আর বর্তমানও সেই নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে। গতি এই মুহূর্তত এটা কথা কব পারি যে যুড়ি চাঞ্চল্য সৃষ্টি করা এস আই কেলেঙ্কারীর হয়তো এই পি কে দত্তক জেরা করলে নিত্য নতুন তথ্য পোহরলৈ অহার সম্ভাবনা আছে আর হয়তো কালি বা পরহির দিনত এই সমগ্র ঘটনায় নতুন মোড় লওয়ার সম্ভাবনা আছে। আর সে আছে লিখাভাগর উপারন্ততাল উপস্থিত থাকার পিছতে সেই খবর ইতিমধ্যে জানাইছে। আর নেপালত পি কে দত্তক গ্রেপ্তার করার পিছতে চিরাঙত উপস্থিত হওয়া এডিজিপি জিপি সিংর ভাষ্য কি আগবাইছো? দত্ত নেপালত আছে এই কথা আমি আগতে গম পাইছিল। নেপালত থাকার পিছত আমি গভর্নমেন্ট অফ ইন্ডিয়ার লগত কন্টেক্ট করেছিল। গভর্নমেন্ট অফ ইন্ডিয়া বিশেষভাবে মিনিষ্ট্রি অফ হোম অফেয়ার্সর এজেন্সির লগত আমি কোঅর্ডিনেট করে একটা জাল পেলাইছিল। সেই জালত পড়িল। অলরেডি আমি যেনেকে আপনাদের সবে জানে যে লুকআউট সার্কুলার একটা সিআইডি ফালের আমি ইস্যু করেছিল, যেটা আমি জ্ঞাত আসিল যে লুকআউট সার্কুলার আছে আর যিকোনো একটা বর্ডার পোস্টত অহা লগে লগে ডিটেইন করা হব। আমি একর্ডিংলি একটা প্ল্যানিং করে বর্ডারলৈকে আনিল। বর্ডার টানার পিছত ইমিডিয়েটলি বর্ডার গার্ডিং ফোর্স ডিটেইন করেছে। ডিটেইন করার লগে লগে আমাক জনাইছে। তারপিছত আমাক আমি বেঙ্গল পুলিশের লগত কোঅর্ডিনেট করিলো। বেঙ্গল পুলিশ ডিটেইন করে আমার পার্টি যাওয়ার লগে লগে আমার পার্টি হ্যান্ড ওভার করলে আমি একর্ডিংলি আনি এতিয়া সিআইডিত রাখিছো। এতিয়া জেরা আরম্ভ করা হয়েছে। তার আগতে আমি এতিয়া পার্টিটো পঠাম। মেডিকেল এক্সামিনেশন প্রসেস আছে, এই মেডিকেল এক্সামিনেশনের প্রসেসটা আমি কমপ্লিট করিম। যেতিয়া ইন্টারোগেশন করিম তেতিয়াহে আমি নেক্সট স্টেপটো গম পাম যে আমার নেক্সট স্ট্র্যাটেজি কি হব, আমার নেক্সট কোর্স অফ অ্যাকশনটো কি হব। আর আজি কোর্টত প্রডিউস করা হব। কোর্টত প্রডিউস করে যেটু গতানুগতিক আমি পুলিশ রিমান্ড লব লাগে, সেই রিমান্ডটো আজি সিআইডি বিচারিব, সিআইডি রিমান্ড লব আর ইন্টারোগেট করব। তারপর যে ইন্টারোগেশনত ওলায়
আৰু পিকে দত্তক জেৰা কৰি পোধিনিখা জাপৰি গুগৰ পৰা এখন ৰেঞ্জ ৰোভাৰ বিলাখী বাহন জব্দ কৰিছে CID দলটোৱে জব্দ কৰা বাহনখনৰ নম্বৰ হৈছে TR19Q6464 আৰু আশংকা কৰা হৈছে যে এই বাহনখনতেই পিকে দত্তই নেপাললৈ বুলি পলায়ন কৰিছে কিন্তু সেয়া আৰক্ষীয়ে এতিয়া স্পষ্ট কৰা নাই কিন্তু আমি এক সূত্ৰৰ পৰা এই কথা খৰি কৰিছো আপোনালোকক যে পিকে দত্তক জেৰা কৰি থকা সময়ছোৱাতে পোধিনিখা জাপৰি গুগৰ পৰা এখন বিলাখী বাহন জব্দ কৰা হৈছে ৰেঞ্জ ৰোভাৰ বিলাখী বাহন যিখন ইতিমধ্যে আমি জনাইছো যে TR19Q6464 আৰু এই বাহনখনতে নেপাললৈ পিকে দত্ত পলাই যোৱা বুলি ইতিমধ্যে সন্দেহ কৰা হৈছে আৰু এনেদৰে জড়িত হৈ থকা বুলি সন্দেহ কৰা হৈছে পিকে দত্তৰ সৈতে এই বাহনখন কিন্তু কি ধৰণে জড়িত হৈ আছে সেয়া এতিয়াও আৰক্ষীয়ে নিশ্চিত তথ্য সদৰি কৰা নাই যদিও এইখনতেই পিকে দত্তই নেপাললৈ পলায়ন কৰা বুলি সন্দেহ কৰা হৈছে জাপৰি গুগৰ পৰা জব্দ কৰা হৈছে বিলাসী এই বাহনখন পুনৰবাৰ আমি গৈছো CID কাৰ্যালয়লৈ যদি ইতিমধ্যে ভাস্কৰ উপস্থিত আছে আৰু প্ৰতিটো খবৰ তেওঁ আমাক জনাই আছে ভাস্কৰ আৰু কি কি খবৰ আপুনি শেহতীয়াভাৱে লাভ কৰিছে আপোনাৰ পৰা জানিব বিচাৰিছো নাই নিশ্চয়কৈ যিহেতু ৰশ্মিতা পুৱতি নিশা 3:30 বজাত আহি গুৱাহাটীৰ যি CID কাৰ্যালয় আহি পাইছিলে যিটো টীম এটা বৃহৎ টীম য'ত NDGP আচলতে নেতৃত্বত GP সিঙৰ নেতৃত্বত এই দলটি গৈছিলে আৰু কাজলগাঁৱৰ পৰা এই পিকে দত্তক তেওঁক পশ্চিমবংগ আৰক্ষীৰ পৰা তেওঁক তেওঁলোকৰ কাষ্টডিত লোৱাৰ পাছত লৈ আহিছিলে আৰু দেখিবলৈ পোৱা হৈছিল পুৱাৰ ভাগত ইয়াত আহি উপস্থিত হৈছিল আৰু যিহেতু এতিয়া নিশাটো যথেষ্ট এটা দীঘলীয়া পৰিযাত্ৰা সময় আছিলে গতিকে এই সময়ত তেওঁক বিশ্ৰাম কৰিব দিয়া হৈছে তেওঁক ইয়াত ৰখোৱা হৈছে কিন্তু তেওঁ এই মুহূৰ্তলৈ কোনো ধৰণৰ আমি যি মানুহ জানো এইবোৰজনক তেওঁক খোদকোচ কৰা হোৱা নাই কাৰণ কিছু হোৱাৰ পাছতে হয়তো তেওঁক খোদকোচ কৰা হ'ব আৰু যিহেতু ইয়াতে হয়তো তেওঁক স্বাস্থ্য পৰীক্ষা কৰাৰ সম্ভাৱনা আছে অধিক কাৰণ ইয়াতে চিকিৎসকৰ এটা দল হয়তো উপস্থিত হ'ব তাৰপিছত তেওঁক স্বাস্থ্য পৰীক্ষা কৰা হ'ব যিহেতু তেওঁ পুত্ৰ আছে তেওঁ জোঁৱাইক আছে যান যি সময়ত ভাৰত নেপাল সীমান্তত যেতিয়া গ্ৰেপ্তাৰ কৰাইছিলে পিকে দত্তক সেই সময়ত পিকে দত্ত এখন হোটেলত আত্মগোপন কৰিছিল আৰু সেই সময়ত পিকে দত্তৰ লগত আছিল তেওঁ জোঁৱাইক আৰু জোঁৱাইক আৰু তেওঁ সেই হোটেলত সেই সময়ত আত্মগোপন কৰি আছিলে আৰু সেই সময়তে যি নেপাল আৰক্ষীয়ে প্ৰথমে তেওঁক গ্ৰেপ্তাৰ কৰিছিলে যিহেতু ইতিমধ্যে অসম আৰক্ষীয়ে নেপাল আৰক্ষীৰ সৈতে সঘনাই যোগাযোগ কৰিছিল যেতিয়াই পিকে দত্ত ইয়াৰ পৰা আত্মগোপন কৰিছিল তেতিয়াই যিহেতু সকলোতে সৰ্বতে প্ৰশ্ন উঠিছিল যে পিকে দত্ত নেপাললৈ পলাই গৈছিলে গতিকে সেই সময়তে অসম আৰক্ষীয়ে যিসমূহ ভাৰত নেপাল সীমান্তৰ সেই সীমান্তসমূহত তেওঁলোকৰ যি এজেণ্ট নিয়োগ কৰা হৈছিলে তেওঁলোকে চাই আছিলে বা সেইসমূহ ঠাইসমূহ পৰ্যবেক্ষণ কৰিছিল আৰু অৱশেষত পুৱতি নিশা সেই পিকে দত্তক নেপাল আৰক্ষীয়ে এখন হোটেলত আত্মগোপন কৰি থকা সময়ত তেওঁক গ্ৰেপ্তাৰ কৰিছিলে বা তেওঁক আটক কৰিছিলে প্ৰথমে তাৰপাছত তেওঁ অসম আৰক্ষীৰ সৈতে যোগাযোগ কৰিছিলে আৰু অসম আৰক্ষীক অৱশেষত যোৱাকালি চমজাই দিয়ে গতিকে বিষয়টো হৈছে যিহেতু পিকে দত্তক আৰু এইখিনিতে এটা কথা হ'ল যিদিনাখন পিকে দত্তক ঘৰৰ পৰা পলাইছিলে সেই সময়ত যেতিয়া আৰক্ষীয়ে অভিযান চলাব গৈছিল সেই আৰক্ষীৰ অভিযানৰ কিন্তু আগতীয়া খবৰ লাভ কৰিছিল পিকে দত্তই অৰ্থাৎ পিকে দত্তক খবৰ দিয়াইছিলে যে আপোনাৰ ঘৰত এতিয়া অভিযানকাৰী দল যাব গতিকে আপুনি ঘৰৰ পৰা পলাই যাওক আৰু সেই সময়ত পিকে দত্তই তেওঁ পত্নী আৰু তেওঁ সেই ঘৰৰ পৰা ওলাই পলাইছিলে গতিকে সেই ক্ষেত্ৰত সেই দিশটো আচলতে চাই থকা হৈছে আৰু সেইটো এই সমগ্ৰ যি কেলেংকাৰী সেই কলংকাৰী প্ৰসংগত যদি চাই আপুনি যেতিয়া আচলতে SI কেলেংকাৰী প্ৰথমজন অভিযুক্তক আচলতে প্ৰথমে গ্ৰেপ্তাৰ কৰাইছিল তাৰপাছতে এই এজনৰ পাছত আনজন ব্যক্তিৰ নাম সাংসাই পৰিছিলে আৰু তাৰপিছত দীপন ডেকাৰ প্ৰসংগত যদি চাই দীপন ডেকাক গ্ৰেপ্তাৰ কৰিছিলে দীপন ডেকাক আত্মসমৰ্পণৰ এক নাটক ৰচা হৈছিলে আৰু দীপন ডেকাই এই সমগ্ৰ যি থেংকিউ লজত যি 19 তাৰিখে যি পৰীক্ষা হৈছিলে সেই পৰীক্ষাত সকলো যোগাৰ কৰি দিছিলে এই দীপন ডেকাই সেয়া সকলো তথ্য লাভ কৰিছে আৰু একেদৰে পিকে দত্তৰ যি হোটেল ভাৰ্গৱ জ্ঞান সেই হোটেল ভাৰ্গৱ জ্ঞানটো 19 তাৰিখে প্ৰি এক্সামিনেশ্যন হৈছিল সেয়া ইতিমধ্যে CID যি তদন্ত সেই প্ৰাথমিক তদন্তটো স্পষ্ট হৈ পৰিছিলে কথাটো হৈছে এই যিখন প্ৰশ্নকাকত সেই প্ৰশ্নকাকতখন আচলতে পিকে দত্তৰ হওক বা দীপন ডেকাক আচলতে কোনে দিলে সেয়াই মুহূৰ্তত চাই থকা হৈছে সেয়া তদন্তৰ আঁতৰত আহি আছে কাৰণ কোনে কোনোবা এজন বিশেষ ব্যক্তি আছে যিজন বিশেষ ব্যক্তিয়ে এই যিখন প্ৰশ্নকাকত সেই প্ৰশ্নকাকত য'ত 10ম আৰক্ষী বেটেলিয়নত ৰখা হৈছিলে তাৰ পৰা আচলতে সেই প্ৰশ্নকাকতখন তেওঁলোকৰ হাতত গোটাই দিছিলে আৰু তাৰ ফলস্বৰূপে তেওঁলোকে এইসমূহ প্ৰশ্ন লৈ যি আগতীয়া যি পৰীক্ষা হৈছিলে 19 তাৰিখৰ যি পৰীক্ষা সেই পৰীক্ষাত পৰীক্ষাৰ্থীসকলক তেওঁলোকে সেই প্ৰশ্নকাকত দিছিলে গতিকে সেই বিশেষ ব্যক্তিগৰাকী কোন কিন্তু সেই বিশেষ ব্যক্তিগৰাকীক বিগত আজি এটা মাহ হ'ল কিন্তু সেই বিশেষ ব্যক্তিগৰাকীক এতিয়া এই মুহূৰ্ত কিন্তু পোহৰলৈ অহা নাই সেয়া আটাইতকৈ দুৰ্ভাগ্যৰ বিষয় যদিহে আচলতে সততাই বা যিধৰণে আৰক্ষী প্ৰশাসনক যিধৰণৰ মুখ্যমন্ত্ৰীয়ে যিধৰণৰ কঠোৰ নিৰ্দেশনা দিছে যে কোনো ধৰণৰ লোক ইয়াত সাৰি যাব নোৱাৰিব যদি সঠিক তদন্ত হয় স্বাভাৱিকতে সেই বিশেষ ব্যক্তিগৰাকী বা সেই বিশেষ লোকজন আচলতে তদন্তৰ তলত আহিব লাগিছিল কিন্তু সেয়া এই পৰ্যন্ত অহা নাই তাৰ
সমান্তৰালভাৱে যেহেতু প্ৰথমৰ পৰা এটা নাম ওলাইছে প্ৰাঞ্জল বৰুৱা, সেই প্ৰাঞ্জল বৰুৱাক কিন্তু এই মুহূৰ্তত সোধপোছ কৰা হোৱা নাই আৰু বহুকেইজন ব্যক্তি আছে যিকেইজন ব্যক্তিক এই পৰ্যন্ত কিন্তু অসম আৰক্ষীৰ ফালৰ পৰা কোনো ধৰণৰ সোধপোছ কৰা হোৱা নাই। আমি পুৰা বৰুৱাৰ কাষলৈ যাম। প্ৰাঞ্জল বৰুৱাৰ নাম বৰ্তমান পোহৰলৈ আহিছে কিন্তু এতিয়ালৈকে সোধপোছ কৰা হোৱা নাই প্ৰাঞ্জল বৰুৱাক আৰু কোন কোন বিষয়া বা আমোলা ইয়াত জড়িত হৈ আছে, আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ কোন কোন লোক ইয়াত জড়িত হৈ আছে, সেয়া নিশ্চয়কৈ তদন্তৰ আঁতৰলৈ আহক। সেয়া সকলোৱে বিচাৰিছে যাতে আইনী সুৰুঙাৰে কোনো সাৰি যাব নোৱাৰে এই নিযুক্তি কেলেংকাৰী, তাক লৈ এতিয়া সষ্টম হৈ পৰা পৰিলক্ষিত হৈছে। অসম আৰক্ষী আৰু অতি ক্ষিপ্ৰতাৰে 15টা দিনৰ ভিতৰতে ইতিমধ্যে এছ আই কেলেংকাৰী নিযুক্তি প্ৰক্ৰিয়াত জড়িত দুজনকৈ মূল খলনায়কক ইতিমধ্যে দিবন ডেকা আৰু পি কে দত্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। কিন্তু ইতিমধ্যে আমি বিচাৰিছোঁ, সকলোৱে বিচাৰিছে যে এই তদন্ত যি প্ৰক্ৰিয়া সেয়া তদন্ত প্ৰক্ৰিয়া যাতে স্বচ্ছ আৰু নিকা হওক আৰু সমগ্ৰ এই ঘটনাত যোনজন জড়িত হৈ আছে বা যোনে এই প্ৰশ্ন কাকত ফাইল কৰাত সহায় কৰিছিল সেয়া লাগিলে আৰক্ষীৰ শীৰ্ষ বিষয়া হওক সকলো যাতে তদন্তৰ আওতালৈ আহে তাকে কামনা কৰিছে জনতাই। আমি এই সন্দৰ্ভত শেহতীয়া খবৰ আপোনালোকৰ আগলৈ লৈ আহিম। ভাস্কৰ আছে আমাৰ সৈতে, আমাৰ সৈতে থাকিব ঋতিক কৌশিক, চি আই ডি কাৰ্যালয়ৰ পৰা আমি শেহতীয়া খবৰ লৈ যাম। তাৰ পূৰ্বে লৈছোঁ এটি চমু বিৰতি। আৰু এই মুহূৰ্তৰ খবৰ আমি ইতিমধ্যে জনাই আছো যে পুৱাৰ ভাগৰ পৰা ইতিমধ্যে চি আই ডিৰ কাৰ্যালয়ত ৰখা হৈছে পি কে দত্তৰ তেওঁ পুত্ৰৰ লগতে জোঁৱায়েকক আৰু স্বাস্থ্য পৰীক্ষা তাতে কৰাৰ পিছত আদালতত আজি বিয়লিৰ ভাগত হাজিৰ কৰা হ'ব পি কে দত্ত। আৰু ইতিমধ্যে ভাস্কৰে জনাই আছে পুৱাৰ ভাগৰ পৰা খবৰ যে পুৱতি নিশা তেওঁ উপস্থিত হোৱাৰ পিছতে চি আই ডিৰ কাৰ্যালয়ত বৰ্তমান কিছু জিৰণি কৰিবলৈ দিয়া হৈছে, যিটো নিশাটো যাত্ৰা কৰি অনা হৈছে নেপালৰ পৰা পি কে দত্তক। আৰু গতিকে বিয়লিৰ ভাগত আদালতত হাজিৰ কৰাৰ পিছতে আৰক্ষীয়ে নিশ্চয় নিজৰ জিমালৈ আনিব অৰ্থাৎ জেৰা চলাব, তাৰপিছতহে নতুন নতুন খবৰ আমি জনাবলৈ সক্ষম। কিন্তু ইতিমধ্যে যি খবৰ জানিব পৰা গৈছে যে 20 ছেপ্টেম্বৰত যেতিয়া তেওঁৰ ঘৰত তালাচী চলোৱা হৈছিল বা অভিযান চলোৱা হৈছিল তাৰ পূৰ্বে হয়তো আৰক্ষীৰ ভাগৰ পৰা আৰক্ষী বিভাগৰ পৰা কোনো লোকে তেওঁক ফোন কৰি এই কথা অৱগত কৰিছিল যে তেওঁৰ ঘৰত হয়তো অভিযান চলোৱা হ'ব বা তেওঁ যাতে সেই স্থান ত্যাগ কৰে বা পলায়ন কৰে। গতিকে পুনৰ ভাস্কৰ শেহতীয়া খবৰ আমাক জনাব। ভাস্কৰ পুনৰ আপোনাৰ কাষলৈ আহিছোঁ। আৰু ইতিমধ্যে আপুনি জনাই গৈছিল যে প্ৰাঞ্জল বৰুৱা যাৰ নাম সাঙুৰ খাইছে বৰ্তমান, গতিকে আইনী সুৰুঙাৰে যাতে কোনো সাৰি যাব নোৱাৰে তাৰ প্ৰতি যাতে সষ্টম হ'ব লাগিব আৰক্ষী বিষয়া। লগতে ইতিমধ্যে আপুনি জনাই আছে যে ইতিমধ্যে যিসকল প্ৰাৰ্থীয়ে গোপনে পৰীক্ষাত অৱতীৰ্ণ হৈছিল তেওঁলোককো ইতিমধ্যে তদন্তৰ আঁতৰলৈ অনা হৈছে আৰু কি কি খবৰ লাভ কৰা হৈছে ভাস্কৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ। ইতিমধ্যে যিহেতু দুজনকৈ লোকক আজি পুৱাৰ ভাগত গ্ৰেপ্তাৰ কৰা হৈছে, চাংচাৰীৰ পৰা এজনক গ্ৰেপ্তাৰ কৰা হৈছে, খবৰ আমি লাভ কৰিছোঁ ভাস্কৰ। নাই, যিহেতু মই আকৌ কৈছোঁ কথাতে মই প্ৰথমে পৰিৱেশ কিছু দেখাবলৈ চেষ্টা কৰিম যে চি আই ডিৰ সন্মুখভাগৰ দৃশ্যাংশ, চি আই ডিৰ সন্মুখভাগৰ কিছু ব্যতিক্ৰমী পৰিৱেশ আজি বেৰিকেড বান্ধি দিয়া হৈছে, কোনো লোককে ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই। সংবাদ মাধ্যমৰ পৰা আৰম্ভ কৰি কোনো সাধাৰণ লোকৰ আচলতে প্ৰৱেশ বন্ধ কৰি দিছে। মই ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাস সিং আছে, প্ৰভাস সিঙক মই অনুৰোধ কৰিছোঁ সেই পৰিৱেশ দেখাবলৈ। এই মুহূৰ্তত আপুনি দেখিবলৈ পাই আছে এয়া চি আই ডিৰ মুখ্য কাৰ্যালয়ৰ সন্মুখৰ দৃশ্যাংশ। এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে সন্মুখভাগত এনেদৰে আচলতে বেৰিকেড বান্ধি দিয়া আছে, ইয়াত আৰক্ষী নিৰাপত্তাৰক্ষী মোতায়ন কৰা আছে যাতে কোনো লোক এই স্থানৰ পৰা আচলতে সেই যি চি আই ডিৰ সন্মুখভাগলৈ যাব নোৱাৰে, কোনো সংবাদ মাধ্যমৰ লোক যাতে প্ৰৱেশ কৰিব নোৱাৰে, তাৰ বাবে বিশেষ ব্যস্ততা ইয়াত বান্ধি দিয়া হৈছে। কাৰণ বিভিন্ন দল সংগঠন বা কোনো ধৰণৰ লোক যাতে ইয়াত আহি ইয়াত প্ৰতিবাদ কৰিব নোৱাৰে সেইবাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কাৰণ নিশাৰ ভাগত যিহেতু ইয়ালৈ লৈ আহিছে যে পি কে দত্তক ইয়াত ৰখোৱা হৈছে আৰু যিহেতু এতিয়া আহোঁ মূল তদন্ত প্ৰক্ৰিয়াৰ বিষয়লৈ। কাৰণ যদি চাই কাৰণ পুৱাৰ ভাগত আপুনি যিহেতু কৈছে তিনিজনকৈ ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে কিন্তু এই মুহূৰ্তলৈ সেই সম্পৰ্কত কোনো ধৰণৰ তথ্য দিয়া নাই আৰক্ষীৰ ফালৰ পৰা বা চি আই ডিৰ শিক্ষক বিষয় হোৱা। কাৰণ এই মুহূৰ্তলৈ কিন্তু আমি চি আই ডিৰ কোনো উচ্চপদস্থ বিষয়াক আমি দেখা নাই, কাৰণ তেওঁলোক আহি উপস্থিত হোৱা নাই। হয়তো 10 বজাৰ লগে লগে আচলতে ইয়াৰ যিসকল বিষয়াসকল থাকে সেইসকল আহি উপস্থিত হ'ব, তাৰপিছতে তেওঁক সোধা পোছা কৰিব, প্ৰাথমিক যি সোধপোছ সেয়া আৰম্ভ কৰিব। কাৰণ নিশাৰ ভাগত ইতিমধ্যে এডিজিপি জি পি সিঙে তেওঁক সোধপোছ চলাইছিলে কাজল গাঁৱতে, সেই সময়ত যেতিয়া পুলিচ গেষ্ট হাউচত ৰখোৱা হৈছিলে প্ৰায় দুঘণ্টাৰ সময় সেই সময়তে তেওঁক সোধা পোছা কৰাইছিল। সেই সময়ত কিন্তু আমি যিমান দূৰ জানো তেওঁ পি কে দত্ত যিটো প্ৰথমবাৰৰ বাবে তেওঁক প্ৰায় এই যি কেলেংকাৰীত অভিযুক্ত হোৱাৰ পাছত প্ৰথমবাৰৰ বাবে যেন জেৰাৰ সন্মুখীন হৈছিল সেই সময়ত কিন্তু বহুকেইগৰাকী ব্যক্তিৰ নাম কৈছিলে আৰু সেইগৰাকী সেইকেইজন ব্যক্তি যাতে আইনৰ সুৰুঙাত আচলতে সাৰি নাযায় সেয়াই মোৰ ডাঙৰ বিষয়। গতিকে সকলোৱে বিচাৰিছে যে সেইসমূহ সকলো তদন্ত আঁতৰলৈ হওক, যিসমূহ তথ্য পি কে দত্তই দিব সেই তথ্যসমূহৰ ভিত্তিত যাতে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া চলায়। গতিকে সেইসমূহ অপেক্ষা কৰিব লাগিব, সেয়া যি শিক্ষক বিষয়াৰ আচলতে যি সংবাদ মাধ্যমক যি ধৰণৰ দিব বক্তব্য সেয়াৰ বাবে আমি অপেক্ষা কৰিব লাগিব যে পি কে দত্তই কি ধৰণৰ তথ্য দিলে। কাৰণ পি কে দত্তৰ তথ্যৰ ওপৰত ভিত্তিত আচলতে তদন্ত প্ৰক্ৰিয়া কোন দিশে যায় সেয়া চাব লাগিব। কাৰণ
ইতি মানে দীপন ডেকার প্রসঙ্গ যদি চাই দীপন ডেকার ক্ষেত্রত কিন্তু কোনো ধরনের সহযোগিতা অসমারক্ষীর ফল পা নগল কারণ যি ধরনের পাঁচটা দিন দীপন ডেকা জেরা চলা হল সেই জেরাত কি পয়া গল এই এই যে কেনেদরে দীপন ডেকা ইয়াত জড়িত হয়ে পড়ল দীপন ডেকা কোপা কি টাকা উঠাছিল সেই সম্পর্কে হোক বা আর কোন কোন লোক জড়িত আছে সেই সম্পর্কে কিন্তু অসমারক্ষীর কোনো ধরনের সংবাদ মাধ্যমত নিশ্চিত তথ্য দিব নয়ালে গতি দুর্ভাগ্যর বিষয় সেয়া গতি সেই একই যে আসলে সেই একই পরিবেশ বা একই ধরনের কথা যেন যেন পি কে দত্তর ক্ষেত্রত নহক পি কে দত্ত যেহেতু লয়ে আছে পি কে দত্তক জেরা চলা হব পি কে দত্তর পর কি তথ্য লাভ করে আরক্ষী সেই সম্পর্কে রাজহুয়া অতিক প্রয়োজন কারণ সকলে বিচারিছে কারণ এই ক্ষেত্রত এটিয়ার আকো কোথাও এটিয়ার যেন আগন্তক যুদ্ধ সরকারি যে প্রার্থী বা সরকারি যে চাকরি উলাব সেই সময় যেন মেধা ভিত্তিক ছাত্র ছাত্রী লাভ করে আমি পুনের যাম সি আই ডি কার্যালয় ইতিমধ্যে ভাস্কর উপস্থিত আছে আর প্রতিটি খবর আমাকে জানাই আছে আর ইতিমধ্যে আমি জানাও যে এস আই নিযুক্তি কেলেঙ্কারি জড়িত আর দুজনক গ্রেপ্তার করা হয়েছে সাংসাইর মৃণাল কুমার নাথ আর কাকুমণি নাথক দুই অবতীর্ণ হয়েছিল এস আই গোপন পরীক্ষাত হোটেল ভার্গব গ্র্যান্ডত অবতীর্ণ হয়েছিল এই পরীক্ষাত 19 আর 20 সেপ্টেম্বর নিশা দিয়েছিল পরীক্ষা আর এই নিযুক্তি কেলেঙ্কারি জড়িত দুজনক ইতিমধ্যে আরক্ষী গ্রেপ্তার করেছে সাংসাইর মৃণাল কুমার নাথ আর কাকুমণি নাথক যদিও বা কোনো ধরনের স্পষ্টভাবে আরক্ষী উল্লেখ করা নাই এই তথ্য কিন্তু ইতিমধ্যে আমি দেখাইছো যে মৃণাল কুমার নাথ আর কাকুমণি নাথ 19 আর 20 সেপ্টেম্বর গুয়াহাটির হোটেল ভার্গব গ্র্যান্ডত অবতীর্ণ হয়েছিল পরীক্ষা যি গোপন পরীক্ষাত ইতিমধ্যে অবতীর্ণ হয়েছিল এই সকল লোক এস আই নিযুক্তি কেলেঙ্কারি জড়িত এই দুজন অর্থাৎ টাকার লেনদেন করেছিল আর টাকা দিয়ে 19 আর 20 সেপ্টেম্বর নিশা সেই পরীক্ষাত অবতীর্ণ হয়েছিল খবর বাজার থাকবে পুনের সময় হয়েছে বিরতির নিউজ ফ্ল্যাশ আগবাইছে